ভুল কৰিছে কাৰণ কাম কৰিলে ভুল হ'ব ছাত্র সংঘাই ভুল কৰিছে জাতীয়তাবাদীয়ে ভুল কৰিছে অখিল গগৈ ছাত্র মুক্তিও ভুল কৰিছে কেবৰ নেতাকে 40 বছৰ 50 বছৰ ধৰি একেখিনি কথাই যেতিয়া টেলিভিছনত দেখা পাও তেতিয়া মোৰ লাগে যে এটো আটাইতকৈ ডাঙৰ খাতৰ এটো আটাইতকৈ ডাঙৰ কৌতুক সমালোচনা কৰিছে আসাম নেতাক জি নেতাই আত্মসমালোচনা নকৰি নিজৰ ইগোৰ বাবে খদা আমি নিজাকে কৰিম আমি এৰ লগত নাযাও আমি তেৰ লগত নাযাও আৰে নিজাকে কৰি দেখুৱা না জাতীয়তাবাদী চিন্তা চেতনাৰে সমৃদ্ধ নিজৰ বহু প্ৰত্যাহ্বান সত্ত্বেও দুৰ্বলতা সত্ত্বেও অসমৰ যিকিটা অনুষ্ঠান আছে সংগঠন আছে তাৰ ভিতৰত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ অন্যতম ভুল কৰিছে কাৰণ কাম কৰিলে ভুল হ'ব ছাত্ৰ সংঘাই ভুল কৰিছে জাতীয়তাবাদীয়ে ভুল কৰিছে অখিল গগৈ ছাত্ৰ মুক্তিও ভুল কৰিছে কিন্তু কম বেছি পৰিমাণে মই ভাবো জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মনত এটা আত্মসমালোচনাৰ ভাব আছে ভৱিষ্যতে ভুল নকৰাৰ কেতবোৰ নেতাৰ মাজত তেওঁলোকৰ মাজত যেন কিন্তু পণ আছে যেন লাগে আন সংগঠন দলৰ মাজত মই নাই বুলি কোৱা নাই কিন্তু তাৰ মাত্ৰাটো মোৰ ওচৰত কম যেন লাগে কাৰণ একেবোৰ নেতাকে 40 বছৰ 50 বছৰ ধৰি একেখিনি কথাই যেতিয়া টেলিভিছনত দেখা পাও তেতিয়া মোৰ লাগে যে এটো আটাইতকৈ ডাঙৰ খাতৰ এটো আটাইতকৈ ডাঙৰ কৌতুক এটো আটাইতকৈ ডাঙৰ অসমীয়া সঁচা অৰ্থত অসমক ভাল পোৱা মানুহৰ বাবে কৰা এক বিদ্ৰোহ এক বক্ৰুক্তি কাৰণ কৈ আছে এইটো নকৰো এইটো নামানো আৰু সকলো মানি আছে মানি আছে মানি আছে তেনে এটা কথা আমি দেখিবলৈ পাইছো আৰু এই কথাবোৰৰ বাবে মই কোনো নেতাক মই যদি কাবাক কৈছো মই মুকলিকে ইয়াৰ নাম দি ক'ব বিচৰা নাই কাৰণ এখন সভাৰ সেইটো উদ্দেশ্য নহয় মই কিন্তু তেওঁলোকৰ দলীয় কৰ্মী যি তেওঁলোকৰ পেট্ৰল ভৰাবলৈ হয়তো অসুবিধা হয় তাৰ পিছতো কিন্তু জাতীয়তাবাদক ভাল পায় বাবে তেওঁলোকে ছাত্ৰ সন্থাই হওক ছাত্ৰ মুক্তিয়ে হওক জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি সকলোৰে যিটো আদৰ্শ আদৰ্শটোৰ মাজত বিচ্যুতি থাকিলেও তেওঁলোকে কিন্তু নিষ্ঠাৰে কৈতে খামুচি ধৰি আছে তেওঁলোকক মই সমালোচনা কৰা নাই সমালোচনা কৰিছো আসাম নেতাক যি নেতাই আত্মসমালোচনা নকৰি নিজৰ ইগোৰ বাবে খদা আমি নিজাকে কৰিম আমি এৰ লগত নাযাও আমি তেৰ লগত নাযাও আৰে নিজাকে কৰি দেখুৱা না নিজাকে কৰি একো দেখুৱাবও নোৱাৰা আৰু খালি গৰ্ব কৰিবা আমি এৰ লগত নাই আমি তেওঁৰ লগত নাই মানুহে সত্ৰ নামঘৰ আজিকালি ধৰ্ম অনুষ্ঠানক মানুহে বহুতে সমালোচনা কৰে যে পাঁচজন সত্ৰাধিকাৰ লগ পালে মই সন্মান সহকাৰে কৈছো ছটা পাগ হয় ভুল কৰিছে কাৰণ কাম কৰিলে ভুল হ'ব ছাত্ৰ সংঘাই ভুল কৰিছে জাতীয়তাবাদীয়ে ভুল কৰিছে অখিল গগৈ ছাত্ৰ মুক্তিও ভুল কৰিছে কেবৰ নেতাকে 40 বছৰ 50 বছৰ ধৰি একেখিনি কথাই যেতিয়া টেলিভিছনত দেখা পাও তেতিয়া মোৰ লাগে যে এটো আটাইতকৈ ডাঙৰ খাতৰ এটো আটাইতকৈ ডাঙৰ কৌতুক সমালোচনা কৰিছে আসাম নেতাক জি নেতাই আত্মসমালোচনা নকৰি নিজৰ ইগোৰ বাবে খদা আমি নিজাকে কৰিম আমি এৰ লগত নাযাও আমি তেওঁৰ লগত নাযাও আৰে নিজাকে কৰি দেখুৱা না